Bye. Go. Hello everyone, good morning. Welcome to AK Susan vlog. আজি আপোনালোকক আকৌ এটা বাৰ্থডে vlog দিবলৈ ওলাইছো। থাম্বনেল চাই সকলোৱে নিশ্চয় গমে পাইছে আৰু ইয়াৰ ৰাতিপুৱাৰ সময় ঘৰৰ অৱস্থা চাওকচোন, একেবাৰে বেচিজিল ৰুম আৰু 8 বাজিব 10 মিনিট আছে। ইফালে ৰাজাক ৰেডি কৰিব লাগে স্কুললৈ, কিন্তু তাৰে আগতে অকণ মই টাইম থাকিলে অকমান পঢ়াও, 5 মিনিট হওক 10 মিনিট হওক। গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, অকণো স্কিপ নকৰাকৈ। আৰু যিসকলে মোক অলৰেডি ছাবস্ক্ৰাইব কৰিছে, থেংক ইউ ছ' মাছ। আৰু যিসকলে কৰা নাই, নিশ্চয় এই ভ্লগটো চোৱাৰ পিছত ছাবস্ক্ৰাইব কৰিব, তাকে আশা কৰিলোঁ। তো ভিডিঅ'টো চাই থাকক, দেখুৱাই আছোঁ গোটেই দিনটো কি কৰিলোঁ কি কৰা নাই। আৰু এতিয়া ৰাজাক অকণ পঢ়াম আৰু স্কুলৰ কাৰণে ৰেডি কৰিলোঁ ৰাজাক, আৰু দাদাকো ৰেডি হ'ল। মই ভাবিলোঁ দুখনমান ফটো ক্লিক কৰোঁ, যিহেতু আজি মানে ইয়াৰ বাবুৰ বাৰ্থডে, মোৰ ডাঙৰ জাজনীৰ ল'ৰা হয়, তাৰ বাৰ্থডে। এনেকুৱা মুহূৰ্তবিলাক আচলতে মানে ধৰিতো ৰাখিব নোৱাৰি, তথাপিতো মানে মই ভাবোঁ ফটো বা ভিডিঅ'ৰ মাজেৰে কেপচাৰ কৰি থ'ব পাৰিলে পিছত আৰু এয়াই দিয়কচোন, মেমৰিবিলাক ৰৈ যায়, সময়টো আৰু ৰৈ নাথাকে, সময়বোৰ গুচি যায়। আৰু এয়া ফটো ক্লিক কৰা হ'ল আৰু দেউতাক আহি পেলাই এতিয়া মহাৰাজ যাব স্কুললৈ, উঠিছেহি বাইকত, স্কুললৈ যাব ওলালে। বাই বাই। আৰু ৰাজাক পঠোৱাৰ পিছত মই ৰাতিপুৱাৰ কাম ষ্টাৰ্ট কৰোঁ, মানে এয়া আৰু ঘৰ সাৰা মোচা, এয়া ডাইনিং মানে মুচি থওঁ। ৰেগুলাৰ কাম মোৰ এইবিলাক, সদায় মুচোঁ, তথাপিতো আৰু ইমান ধূলি, মানে আমাৰ ৰাস্তাৰ কাষৰ ঘৰ যে, তাৰ কাৰণে মানে ডেইলি ধূলি আহে। আৰু এয়া ৰাজাৰ বাৰ্থডেৰ বেলুন মানে আছিলে, আৰু এই দুটাই আছে, আৰু বাকীবোৰতো ফাটি গ'ল। তো এইখিনি মানে যিমানখিনি আছে কৰি লওঁ। আৰু এয়া চাওকচোন, এও মানে এক্সাৰচাইজ কৰে, য'ত ত'ত পেলাই থয়, এয়া চব সামৰিলোঁ আৰু চব ৰেডি, মানে চব চিজিল লগালোঁ, আৰু এইবিলাক চব চিজিল লগাই এতিয়া আকৌ ভাত বনাব লাগিব। এতিয়া টাইম হ'ল 11 বাজিল। মই সোনকালে ভাত বনাব যাওঁ, কাৰণ ৰাজা আহে যে স্কুলৰ পৰা, সি আহিলে বহুত দিগদাৰি কৰে, তাৰে কাৰণে সোনকালে বনাওঁ। আৰু এয়া চাওকচোন, মই ইয়াতে মানে এনেকৈ পানীত থৈছিলোঁ, পানী চেঞ্জ কৰিব হ'ল, এইটো পানীটো চেঞ্জ কৰিব লাগিব, সেইবোৰ বাৰু পিছত কৰিম, আগতে ভাতটো ৰেডি কৰোঁ। আৰু আহিলোঁ, এয়া বেঙেনাখিনি কাটি লৈছোঁ, বেঙেনা ভাজিম। আৰু আছে এয়া হৈছে ৰঙালাওৰ আগ, এয়া দাইল, এনেকৈ আৰু কিবাকিবি এনেকৈ মানে ৰেডি কৰিম। যিহেতু গধূলি বাৰ্থডে প্ৰগ্ৰেম আছে, আমি সকলো ৰেষ্টুৰেণ্টলৈ যাম। আৰু এয়া মহাৰাজ আহিছে, তাক গ্লুকন দি দিলোঁ, চাওকচোন তাৰ আজাদি, সি মানে শুই খাইছে, ষ্ট্ৰ এডাল দিছে। আৰু চাওক ৰুমৰ অৱস্থা, অলপ আগতে যি দেখাইছিলোঁ আপোনালোকক, এয়া মানে 1 ঘণ্টা বা 1.5 ঘণ্টা ঠিকে থাকে, মানে সি স্কুলত থকা টাইমখিনি। তাৰে পিছত আকৌ পিছত আকৌ মই চব চিজিল লগাব লাগে, আৰু গধূলিলৈকে থাকে ঠিকে, তাৰে পিছত আকৌ তেনেকুৱা। আৰু এয়া এফালে ভাত দিছোঁ পাতি, আৰু এফালে দাইল, এইখিনি হ'লেই হৈ গ'ল। আৰু এয়া ভাত বাঢ়ি দিলোঁ, ভাত আৰু দাইল, আৰু এয়া আলু আৰু নেমু টেঙা দি এয়া বনাইছিলোঁ টেঙা। আৰু এয়া হৈছে বুট বটা, বেঙেনা ভাজি আৰু জ্বলাৰ আচাৰ, আৰু এয়া লাওৰ আগ, এয়া আজি দুপৰীয়াৰ সাজ। আৰু মহাৰাজ উঠিল টোপনিৰ পৰা, তাক ভাত খুৱাই টোপনি অহাই থৈছিলোঁ, সি টোপনিৰ পৰা উঠিল।
উঠি আৰু এয়া বাৰ্থডেলৈ যাবলৈ মই কাপোৰ উলিয়াই দিছোঁ। তাৰ সেয়া টি চাৰ্ট আৰু পেণ্ট, গৰম যিহেতু বহুত, আৰু মই এখন চিম্পুল শাৰী লৈছোঁ আৰু এইটো ব্লাউজ বনাই মেলি লওঁ, পিছত লগ পাই আছোঁ আকৌ আপোনালোকক। আৰু ফাইনেলি আমি চব আজি 15 মিনিটমানত মানে গধূলি আহিলোঁ ৰেষ্টুৰেণ্টলৈ। আৰু তাৰপিছত উৎপাত কৰিব পৰা নাই যে, ঘৰত থকা হ'লে উৎপাত কৰি থাকে, সেইকাৰণে মানে মুখখন এনেকুৱা কৰিছে। আৰু এয়া মানে দাদাকো দেখা নাই, সিও লগৰ, সিও বিজি আছে, সেইকাৰণে সি তেনেকুৱা কৰিছে। আৰু এয়া তাক মাতি আছে চবৰে ফটো উঠিবলৈ, সি নাযায়। আপোনালোকে যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰিব, কমেণ্ট কৰিব। আৰু এয়া হৈছে মানে অৰ্ডাৰ কৰিলোঁ, মই কৰিলোঁ চিকেন ফ্ৰাইড ৰাইচ আৰু ৰাজাৰ কাৰণে এগ চাওমিন। আৰু এও আহি পোৱা নাই, আৰু আহি পালে নাম লোৱাৰ লগে লগে আহি গ'লে আৰু এও কৰিছিলে চিকেন বিৰিয়ানী। চিকেন বিৰিয়ানী অৰ্ডাৰ কৰিছিলে। তো খাই মেলি লগ পাই আছোঁ। আৰু এয়া আমি ৰেষ্টুৰেণ্টৰ পৰা ওলালোঁ খাই মেলি, আৰু এতিয়া গৰম যে ইয়াতে আইচক্ৰীম ল'লোঁ, আৰু বাৰ্থডে বয় মানে বাবুৰ কাৰণে কাপোৰ ল'ম, তাক যিহেতু একো গিফ্ট কৰা নাই, তাৰ কাৰণে কাপোৰ ল'ম। আৰু পিছত মিঠাই চিঠাই আদি কিনি তাৰপিছত আকৌ ঘৰলৈ যাম। তো ভিডিঅ'টো এইখিনি আছিল। চাই ভাল পালে যদি লাইক কৰিব, কমেণ্ট কৰিব, আৰু এনেকুৱা ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ আহিছোঁ, বাই।